আমাৰ ছাত্ৰ ছাত্ৰীসকল মোৰ অসমীয়া পাঠদানলৈ তোমালোকক পুনৰ স্বাগতম জনাইছোঁ। আমি আলোচনা কৰি আছিলোঁ সন্ধিৰ বিষয়ে আৰু ইতিমধ্যে আমি সন্ধিৰ দুটা ভাগৰ বিষয়ে আমাৰ আগৰ পাঠদানত আলোচনা কৰি আহিছোঁ। আজি আমি বিসৰ্গ সন্ধিৰ বিষয়ে আলোচনা কৰিম আহাচোন। বিসৰ্গ আৰু ব্যঞ্জন বৰ্ণ বা স্বৰবৰ্ণৰ মাজত যি সন্ধি হয় তাকে বিসৰ্গ সন্ধি বোলে। স্বৰবৰ্ণ যোগ বিসৰ্গ বা ব্যঞ্জন বৰ্ণ যোগ বিসৰ্গ, এই দুটাৰ লগত যেতিয়া সংযোগ হয় তেতিয়া বিসৰ্গ, যেতিয়া সংযোগ হয় স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণৰ লগত তাকে আমি বিসৰ্গ সন্ধি বুলি কওঁ। বিসৰ্গক দুই প্ৰকাৰত ভাগ কৰা হৈছে, ৰজাত আৰু খজাত। এতিয়া ৰজাত, ৰৰ পৰা হোৱা পুনৰ, উনহ নিৰ, নিহ অন্তৰ, অন্ত দন্ত সজা, দন্ত সৰ পৰা হোৱা বয়স, বয়স নমঃ, নমঃ মনঃ, মনঃ। বিসৰ্গ সন্ধিৰ কিছুমান নিয়ম আছে, নিয়মখিনি আমি জানি লওঁ আহাচোন। প্ৰথম স্ব আৰু দ্বিতীয় স্বৰ পাছত থাকিলে বিসৰ্গৰ ঠাইত তালব্য স হয়। নিহ যোগ ছয় নিশ্চয়, দুহ যোগ চৰিত্ৰ দুঃচৰিত্ৰ। মধ্যন্যত আৰু মধ্যন্যথৰ পাছত বিসৰ্গ যদি থাকে বিসৰ্গৰ ঠাইত মধ্যন্য স হয়। যেনেকৈ নিজ যোগ ঠোৰ নিষ্ঠুৰ, ধনু যোগ টংকাৰ ধনুষ্টংকাৰ। দন্ত ত বা থ পাছত থাকিলে বিসৰ্গৰ ঠাইত দন্ত স হয়। যেনেকৈ নিজ যোগ তেজ নিস্তেজ হৈছে, মনঃ যোগ থ মনস্থ। দ্বিতীয় পদৰ প্ৰথম বৰ্ণ ক খ ত আৰু প আৰু ফ থাকিলে বিসৰ্গ দন্ত স আৰু মূৰ্ধন্য সলৈ পৰিৱৰ্তন হয়। যেনে নমস্কাৰ নমস্কাৰ হৈছে নিজ যোগ ফল নিষ্ফল, নিজ যোগ পাপ নিষ্পাপ। অ আৰ লগত থকা বিসৰ্গৰ পাছত বৰ্গৰ তৃতীয় চতুৰ্থ আৰু পঞ্চম বৰ্ণ অথবা অন্তস্থজৰ ৰ ল স থাকিলে আগৰ বিসৰ্গ অৰ ঠাইত উ হয়। যেনে মনঃ যোগ যোগ মনোযোগ, নিহ যোগ আকাৰ নিৰাকাৰ, অন্তঃ যোগ আত্মা অন্তৰাত্মা। এনেদৰে হৈছে, আমি ইয়াত দেখিছোঁ আ আছে, অন্তস্থজ আছে, আ আছে, এনেদৰে পৰিৱৰ্তনসমূহ হৈছে। ৰৰ পাছত থাকিলে বিসৰ্গ লোপ পায় আৰু আগৰ হ্ৰস্ব স্বৰ দীৰ্ঘ স্বৰ হয়। নিহ যোগ ৰূপ নিৰোগ, নিহ যোগ ৰ নিৰোগ। আমি ইয়াত দেখিছোঁ যে হ্ৰস্ব স্বৰ দীৰ্ঘলৈ পৰিৱৰ্তন হৈছে, ইয়াত দীৰ্ঘ স্বৰ ব্যৱহাৰ হৈছে আমি দেখিছোঁ। অৰ লগত থকা বিসৰ্গৰ অন্য স্বৰবৰ্ণ থাকিলে বিসৰ্গ লোপ পায়, অত যোগ এম অত এম। ছাত্ৰ ছাত্ৰীসকল, আমি বিসৰ্গ সন্ধিৰ বিষয়ে ইমানখিনি নিয়ম পাইছোঁ আৰু তোমালোকে ব্যাকৰণ পুথিৰ সহায়ত ইয়াৰ বিভিন্ন উদাহৰণ আছে, বহু উদাহৰণ আছে, তোমালোকে চাই ল'বা। আৰু আজিলৈ আহিছোঁ, ধন্যবাদ।